2020 কার্যসূচী চলি আছে সমষ্টি ভিত্তিক বা জেলা ভিত্তিক বা ব্লক ভিত্তিক যোনে যিধরণে বিচার আমি বিএলএ প্রশিক্ষণ শিবির পাতিছো ইয়াত আমি গেদারিংৰ ওপৰত জোৰ দিয়া নাই অকল বুথ সভাপতিসকল আৰু বিএলএ সকলক আমি কিছু তথ্য ভিত্তিক সমল কি ধৰণে তেওঁলোকৰ দায়িত্বখিনি পালন কৰিব আমি সেইখিনি বুজাই আছো এতিয়া আজি ধৰক কিছু মানুহ আহিব পৰা নাই তেওঁলোকক লগ পাবৰ কাৰণে আমাৰ জিলা আৰু ব্লক তেওঁলোকৰ ঘৰলৈ যাব দুৰ্বল এখনক এতিয়া যদি বন্দুকৰ গুৰিত যদি এজন কাউন্সিলৰ কেণ্ডিডেটে যুঁজিবলগীয়া হয় পাঁচটা হত্যাকাণ্ডত অভিযুক্ত ব্যক্তি হৈছে ডিমা হাছত বিজেপিৰ নেতা ঘৰলৈ গৈ পেলাই কেণ্ডিডেটবিলাকক কৈছে যে গুলি খাবি নে পইচা খাবি গাঁৱৰ ভিতৰত চৰকাৰে নিৰাপত্তা দিব নে কংগ্ৰেছে নিৰাপত্তা দিব আজি মই কেণ্ডিডেটবিলাকক মোৰ ঘৰ আনি তলা মাৰি থ'ব লাগিব নেকি এই যিটো পলিটিকেল ক্ৰিমিনেলাইজেশ্যন ৰাজনৈতিক অপৰাধীকৰণ হৈছে এইটো অসমত হ'বলৈ নিদিয়াটো এইটো যাতে অসমত হ'ব নোৱাৰে সেইটো কেৱল কংগ্ৰেছৰ দায়িত্ব নহয় অসমৰ সচেতন ৰাইজ আমি সকলোৱে এই সম্পৰ্কত আমি সিদ্ধান্ত ল'ব লাগিব যে কি কাৰণে বিজেপিয়ে জনমতক উপেক্ষা কৰিছে কি কাৰণে বিজেপিয়ে ইলেকশ্যন খেলিবলৈ সাহস কৰা নাই য'ত 1:1 কংগ্ৰেছ ভাৰ্চাছ বিজেপি হৈছে তাত তেওঁলোকে কিয় ভয় খাইছে কিয় টকা বল বাহুবল দেখুৱাইছে অসমৰ মুখ্যমন্ত্ৰীয়ে যদি অসমৰ কাৰণে কাম কৰিছে বিজেপিৰ যদি জনপ্ৰিয়তা অটুট আছে তেতিয়াহ'লে ইলেকশ্যন কেলৈ তেওঁলোকে মুখামুখি নহয় কেলে বাহুবল ধনবল দেখুৱাইছে কংগ্ৰেছৰ পাৰ্টি কিবা অপহৰণ আপোনালোকেতো গম পাই আছে কোনোবা মানুহে ইমান দিন পাৰ্টি কৰি টিকেট এটা পাইছে সেই টিকেটটো নমিনেশ্যন উদ্যোগ কৰিব নেকি আপুনি কওক তেতিয়া জীৱনৰ প্ৰতি ভাবুকি আহিছে আহি পেলাই কৈছে পইচা খাবি নে গুলি খাবি মোক এজন কেণ্ডিডেটৰ ঘৈণীয়েকে ফোন কৰিছে যে ছাৰ মানুহজনৰ গাত দুখ নাই পইচা খাবি নে গুলি খাবি বুলি সুধিছে মই ক'লোঁ যে আপুনি মৰিব নালাগে আপুনি বহি দিয়ক আজি এই পৰ্যায়লৈ লৈ যোৱা হৈছে মই ক'লোঁ আপোনালোকে এফিডেভিট কৰি দিয়ক কথাখিনি তেতিয়া কৈছে এফিডেভিট কৰিলেও গুলিয়াই মাৰিব গোটেই বন্দুকৰ জনজননী আপুনি আজি বজৰং দলে কি ধৰণে বন্দুকৰ ট্ৰেইনিং লৈ আছে মংগলদৈত আপোনালোকে চবেই জানে আজি বিজেপিৰ এই ক্ষমতা লোভী যিটো চৰিত্ৰ বাহুবল আৰু ধনবলৰ যিটো প্ৰয়োগ কৰি আছে সেইটো আমি গণতন্ত্ৰপ্ৰেমী ৰাইজৰ কাৰণে ভাল লক্ষণ নহয় আপোনালোকে ৰাজীৱ ভৱনৰ টকাটকিটো দেখা পায় বিজেপি অফিচত যে মহিলাই এনেকুৱা অৱস্থা পালেগৈ যে আত্মহত্যা কৰিবলগীয়া হৈছে সেই কথাটোতো ক'তো আলোচনা নহয় আজি বিজেপি অফিচত যে অফিচ ছেক্ৰেটাৰীজন 3 লাখ টকাৰ তলত চাকৰি নামত লৈ জব ফৰ স্কেম কেছ ফৰ জব চাকৰিৰ কাৰণে যে বিজেপি অফিচ ছেক্ৰেটাৰী পলাতক হৈ আছে বিজেপি সভাপতিজনৰ বিৰুদ্ধে যে সমষ্টি মানুহে টকা বিচৰা বুলি অভিযোগ দি আছে আজি চিণ্ডিকেট কেনেকৈ চলি আছে কয়লা চিণ্ডিকেট মাছৰ চিণ্ডিকেট কণী চিণ্ডিকেট পাহাৰ কেনেকৈ ধ্বংস হৈ আছে বন কেনেকৈ ধ্বংস হৈ আছে এই কথাবিলাক কোনো পাতিব নিবিচাৰে এইটো আমাৰ দুখ লাগে আমাৰ দলৰ ফালৰ পৰা যোৰহাটত এপ্লাই কৰিছে গৌৰৱ গগৈ ডাঙৰীয়াই 3টাত এপ্লাই কৰিছে এতিয়ালৈকে তেওঁ দিল্লীত আছে ইমেইল যোগে এপ্লাই কৰিছে মই যেতিয়া লগ পাম তেওঁতো ইলেকশ্যন খেলিবই তেওঁক আমি সুধি ল'ম CWC মেম্বাৰো হয় কোনটোত খেলিব তাৰপাছত আমি বাকী দুটাৰ ওপৰত সিদ্ধান্ত ল'ম।